মাঘ এই গোটেই অঞ্চলটোৱেই কৃষি প্ৰধান অঞ্চল, বান অধ্যুষিত অঞ্চলো, কিন্তু ইয়াৰ খেতিয়কসকলে বানৰ প্ৰতি লক্ষ্য ৰাখি, যিহেতু বাৰিষা বান হয়, তেওঁলোকে অন্যান্য খেতিত নিজকে জড়িত কৰিছে। আপোনালোকে দেখিছেই যে ইয়াৰ পৰা ৰঙালাও 5,39,00,000 টকাৰ ৰঙালাও এইবাৰ বহিৰাজ্যলৈ গৈছে। ইয়াত সৰিয়হ খেতি কৰে, মাহ কৰে, বেঙেনা কৰে, কবি কৰে, বিলাহী কৰে, জলকীয়া কৰে, নেমু কৰে, মৌ পালন কৰে, গৰু পোহে, আৰু ইয়াত কেইবাখনো ফিচাৰী আছে। তেওঁলোকে পাৰবিলাক ওখকৈ লৈছে যাতে বানপানী আহিলেও অকণো অসুবিধা নহয়। বোকাখাতত আজি এটা হাতচাৰি ফিচাৰী ডিপাৰ্টমেণ্টে ইয়াত সহযোগ কৰিছে, বাকী লোক নিৰ্মাণ বিভাগ, এগ্ৰিকালচাৰ বিভাগো, ইয়াত আটাইখিনি বিভাগৰ বিষয়াসকলো ইয়াত আহিছে। ইয়াত এটা হাতচাৰি হৈছে। ইয়াৰ উপৰি বোকাখাত আৰু দুটা হাতচাৰি আছে, এটা বোকাখাত নগৰত আৰু এটা কুৰুৱাবাৰীত, বুজিছোঁ। গতিকে তিনিটা যি হাতচাৰি হৈছে, মই ভাবিছোঁ যে ইয়াৰ পৰা এণ্টায়াৰ জিলাখনে আচলতে উপকৃত হ'ব, আৰু ভালকৈ কৰিলে এটা আপাৰ আসামত তেওঁলোকে পুনৰ যোগান ধৰিব পাৰিব। পশুপালনৰ ক্ষেত্ৰতো আজি এটা পদক্ষেপ লৈছে, হয়, এইটো খুবেই ভাল কথা। মানে তেওঁলোক আচলতে ট্ৰেইন হ'ব লাগিব, কাৰণ আমি মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ জৰিয়তে ইয়াত এছ এইচ জিবিলাকক যথেষ্টখিনি আমি ছাপোৰ্ট দিছোঁ, ছাগলী, গাহৰি, গৰু, মুৰ্গী এইবিলাক পুহিবৰ কাৰণে। কিন্তু প্ৰশিক্ষণটো অত্যন্ত প্ৰয়োজন। বিহংগমে আজি তাত প্ৰশিক্ষণো লৈছে, মই ভাবোঁ যে তেওঁলোক আনৰ কাৰণে অনুকৰণীয় আদৰ্শ হ'ব। Thank you.